असम के डिब्रूगढ़ से मात्र 12 किलोमीटर दूर लेपेटकटा में आज सुबह दुर्घटना में 5 लोगों की घटना स्थल पर मौत हो गई। अन्य बुरी तरह से 3 घायलों में से असम चिकित्सा महाविद्यालय में उपचार के दौरान एक की मौत हुई। घटना अनुसार धेमाजी से बाराती को लौट रहे बोलेरो गाड़ी सुबह लेपेटका में किनारे खड़ी गाड़ी में जोरदार टक्कर मारने से यह दुर्घटना घटी। नवबारा समाचार डिब्रूगढ़ असम से जितेंद्र श्रीवास्तव। दुख दुखजनक घटना एटा संघटित হৈছে। কি হৈছিলে প্ৰকৃততে? কি হৈছিলে মানে আমি কোথাও বগামৰ পৰা কন্যা আনিব বৰযাত্ৰী হিচাপে গৈছিলোঁ ধেমাজি ঘনাগুৰি বুলি কয় তালে। তাত আমাৰ ৰাতিৰ ধৰ্মীয় কৰ্মমতে আমাৰ যিখিনি নীতি নিয়ম সম্পূৰ্ণ কৰি মেলি আমি ৰাতিপুৱা 4:30 তাৰ পৰা ওলাইছোঁ। ওলোৱাৰ আহি থাকোঁতে আমাৰ এখন গাড়ীত যিসকল ভকত উঠি গৈছিলে, ভকত আমাৰ লৈ গৈছিলে, সেই ভকত উঠি অহা গাড়ীখন লেপেটকটা থানাৰ সমীপতে কি বিজুতিত নাজানো এখন গাড়ী জে চি বিত খুন্দা মাৰি আমাৰ ভকত 4 ঢুকাইছে আৰু এজন ড্ৰাইভাৰজন ঢুকাইছে আৰু 3 ইঞ্জিয়ৰ্ড হৈ এতিয়া ট্ৰিটমেণ্টত আছে। সেইমানে আসলে গম পাই নেকি কেতিয়া হৈছে? শুনা মতে প্ৰায় 8 আছিলে আৰু যিকেইজন আছিলে যাত্ৰী গোটেইকেইজন ভকতবৃন্দ হয় আৰু যিহেতু ধেমাজি গৈ আছিলে কুকুৰা ভগামৰ পৰা এক্সিডেণ্টটো ঘূৰি আহোঁতে হৈছে প্ৰায় পুৱতি নিশা 5:30 বজাৰ ভিতৰতে হৈছে আৰু সদ্যহতে মই যিটো গম পাইছোঁ 5 মানুহ অলৰেডি স্পট হৈছে আৰু তাৰে 3 মেডিকেল পাইছেগৈ আৰু কিমান সম্ভৱ আছে বাচিব সেইটো এতিয়াও মানে ভৰসা নাই আৰু তেওঁলোকৰ কুকুহা ভগামূৰ হয় তেওঁলোকে গৈ আছিলে বিয়াৰ বৰযাত্ৰী হৈ ধেমাজি